মিনাক্ষী ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনাকো অনুৰোধক্ৰমে এটা ভিডিঅ' দিছোঁ। মই আজি কেইমাহমান আগতেও দিছিল, আকৌ দিছে যে ওকণি কেনেকৈ মৰা যায়, মূৰত ওকণি হ'লে কি খালে যাব। আৰে খালে ওকণি নাযায়, মূৰত ওকণি যাবলৈ হ'লে দৰৱ আছে, টিপছ আছে, মই আজি দিম, আপোনালোকে ধ্যান দি শুনিব। মূৰটো যেতিয়া খজুৱাই থাকে, অৰ্থাৎ মূৰত যেতিয়া ওকণি খুব ওকণি হয়, তেতিয়াতো এটা বৰ ডাঙৰ সমস্যাৰ সৃষ্টি হয়। স্কুলত পঢ়ি থকা ল'ৰা ছোৱালীৰ মূৰত ওকণি হয়, প্ৰায়বোৰ ল'ৰা ছোৱালীৰ মূৰতেই হয়। তাৰপৰাই ঘৰৰ গোটেই সদস্যৰ মূৰতে ওকণিয়ে বাঁহ লয়, ইটোৱেও খোজাব সিটোৱেও খোজাব, কেতিয়াবা মানুহৰ আগত বৰ লাজ পোৱা হয়। আজি মই এই ভিডিঅ'টিত ওকণিৰ পৰা সকাহ পোৱা, অৰ্থাৎ ওকণি একেবাৰে নাইকিয়া কৰি পেলোৱা কেইটামান ঘৰুৱা টিপছ আপোনালোকলৈ আগবঢ়াইছোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, আকৌ মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। এনেকুৱা ওকণি এবিধ এনেকুৱা জীৱ, ই পটককৈ শেষ নহয়। ডাঙৰ ওকণিজনী বিহা, বিহা ওকণি মূৰত কণী পাৰে, ডাঙৰ ক'লাকৈ বিহাজনী ওকত কণী পাৰে। কণীবোৰক আমি লেখি ওকণি বুলি কওঁ, লেখিও কয় লেখাও কয়, জেগাই বিশেষে নাম বেলেগ বেলেগ। চাৰি পাঁচদিনৰ মূৰত কণীৰ পৰা পোৱালি ওলায়, তাক আমি পিজলা বুলি কওঁ, পিজলা ওকণি। কিছুমান জেগাত পিজলীয়া বুলি কয়, পিজলা ওকণি বুলি সাধাৰণতে খালী চোকে দেখাই নাপায়, ছালৰ লগত মিলি থাকে, চুলিৰ গুৰিত চুলিৰ ছালত আদিত লুকাই থাকে। মানুহৰ তেজ খায়, তেজ খাই খায়ে জীয়াই থাকে, খজুৱাই, য'তে তেজ খায় ত'তে খজুৱাব। ইহঁতক মাৰিবলৈ প্ৰথমে কি কৰিব, নহৰু ল'ব। নহৰু খুব ভাল, নহৰুৱে ওকণি একেবাৰে শেষ কৰি দিব পাৰে। এটা নহৰু ল'ব, ডাঙৰ জহৰু হ'লে 15 ফুটামান ল'ব, ডাঙৰ ডাঙৰ, ভালদৰে পিচি ৰস উলিয়াই ল'ব। তাতে সম পৰিমাণে নেমু ৰস লৈ ল'ব, কাজিয়ে হওক বা গোল নেমুৰে হওক, অকণমান নেমু ৰস লৈ ল'ব। দুয়োটা ভালদৰে মিক্স কৰি মূৰত ভালদৰে সানিব, তেল সনাৰ নিচিনাকৈ সানি দিব, গুড়িটোত ভালদৰে সানিব, তেলত চুলিটো সানিব। আধা ঘণ্টামান সময় মূৰত কাপোৰেৰে বান্ধি থোৱা পাছত সানি পেলাই ভালকৈ মানে উশাহ, মূৰটো যাতে ওকণিব উশাহ নাপায়, তেনেকুৱা টুপি এটাও পিন্ধাই থ'ব পাৰে, টুপি এটাও পিন্ধাই দিব, নহ'লে কাপোৰে বান্ধি থ'ব। তাৰপাছত মূৰটো কম কুহুমীয়া পানীৰে ধুই পেলাব। চুলিখিনি যেতিয়া তিতি থাকে, তিতি থাকোঁতে আঁচুৰি দিবচোন, আঁজতটো ভাঙি দিব, তিতি থাকোঁতে খুব আঁচুৰি দিব, দেখিব ঢেৰ মৰা ওকণি পৰিছে। আৰু এটা ঔষধ আছে, যদি আপোনাৰ মূৰত বেছিকৈ ওকণি হৈছে তেতিয়াহ'লে নহৰু পেষ্ট বনাই ল'ব, নেমু ৰসো ল'ব সম পৰিমাণে, তাতে নাৰিকল তেল অকণমান দিব, আৰু কণ্ডিচনাৰ অকণমান লগাই ল'ব। কণ্ডিচনাৰ যে আমি চুলিৰ তেজ শ্বেম্পু হোৱা ঘঁহাৰ পাছত লগাই এই কণ্ডিচনাৰটো সানিব, কণ্ডিচনাৰটো গুৰিত নাসানিব, আটাইকেইটা মিহলাই মূৰটোত ভালদৰে সানি আধা ঘণ্টামান টুপি পিনি থাকিব বা কাপোৰ মাৰি থ'ব। আধা ঘণ্টাৰ পাছত কুহুমীয়া পানীয়ে ধুই পেলাব। সপ্তাহত দুবাৰ যদি কৰে, দুবাৰকৈ লগালেও আপোনাৰ এইটো ব্যৱহাৰ কৰিলে আপোনাৰ মূৰৰ ওকণি শেষেই হৈ যাব, আপুনি চাব। আৰু এটা উপায় আছে, সেইটো হৈছে ভেচলিন। ভেচলিনেও ওকণি গুচাব পাৰি। ৰাতি শোৱাৰ সময়ত ভেচলিনৰ পাতল পৰশ এটা মূৰত লগাই থ'ব, শুই থাকিব, মূৰটো কাপোৰেৰে বান্ধি ৰাখিব। এতিয়া গৰমত পিছে দিগদাৰ, ঠাণ্ডাকালি ভাল। ৰাতিপুৱা ভেচলিনবোৰ বেবী অইল বা বেবী পাউডাৰৰ সহায়েৰে আঁতৰাই দিব, আৰু মূৰটো ভালদৰে ঘন ফণিৰে আঁচুৰি দিব, ঢেৰ মৰা ওকণি পৰিব। তাৰপাছত মূৰটো পাতলা গৰম পানীয়ে, মানে কুহুমীয়াতকৈ অকণমান লাইট গৰম পানী বা ৰ'দত গৰম হ'লে বেছি ভাল, ৰ'দত গৰম কৰা পানীয়ে মূৰটো ধুই দিব লাগে। এনেকৈ একেৰাহে 4-5 দিনমান কৰিবচোন, মূৰটো ওকণি নাইকিয়াই হ'ব। আকৌ ভিনেগাৰ সহায়তো ওকণি গুচাব পাৰি। ভিনেগাৰৰ লগত অকণমান নিমখ লগাই মূৰত, কিন্তু বহুতে এইটো চুলি সৰি যোৱা ভয় কৰে, গতিকে যদি ভয় আছে আপুনি নকৰিব, কিন্তু যদি নহৰে তেতিয়াহ'লে বৰ ভাল, ভিনেগাৰত যদি অকণ নিমখ সানি লগাই থয়। তাৰপিছত কুহুমীয়া আপুনি শ্বেম্পু লগাই ধুই পেলাব লাগে আধা ঘণ্টামানৰ পাছত। অলিভ অইলৰ দ্বাৰাও ওকণি মাৰিব পাৰি, ভালদৰে মালিচ কৰিব লাগে অলিভ অইল। অলিভ অইল মূৰটো, তাৰপিছত মূৰটো ধুই পেলাব। এনেকুৱা বহুত উপায় আছে, আপোনালোকক পিছত মই আৰু এটা যে ভিডিঅ' দিব লাগিব, এতিয়া মোৰ মনতেই নপৰা হ'ল। মোৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব আৰু শ্বেয়াৰো কৰিব, কমেণ্টো কৰিব কেনেকুৱা পাইছে। আপোনালোকে চাব, আকৌ আগৰ দিনত তাহানিখন আমাৰ কেৰাচিন তেলো আনিছিলে মূৰত, কিন্তু বেয়াটো গোন্ধাই থাকে, কেনেবাকৈ জুচলা কাটি মাৰি দিলে জ্বলিয়ে যাব। যে কি নহওক, আপোনালোকে নহৰু আৰু নেমু টেঙা বৰ ভাল দৰৱ,
সানি চাবচোন, লগাই থৈ দিব মূৰত, ওকণি গুচি যাব। আশা কৰোঁ ভিডিঅ'টোৱে বহুত উপকৃত কৰিব। গতিকে আজিলৈ আহিছোঁ, নমস্কাৰ।